ছাত্ৰ ছাত্ৰীসকল মই মৌচুমী তোমালোক সকলোকে জোনাক মৌচুমী ইক' ক্লাছলৈ স্বাগতম জনাইছোঁ আশা কৰোঁ তোমালোক সকলো কুশলে আছা আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম বি এ ফৰ্থ ছেমেষ্টাৰ ইকনমিক্স মেজৰ এডভান্স মাইক্ৰ' ইকনমিক্সৰ গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰ ইউনিট নাম্বাৰ ওৱান এণ্ড ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰ ইউনিট নাম্বাৰ ফাইভৰ এটা কনচেপ্ট কনচেপ্টটো হৈছে মৰেল হাজাৰ অৰ্থাৎ নৈতিক বিপদ অসমীয়া মাধ্যমত ভিডিঅ'টো প্ৰভাইড কৰা হৈছে মহাসাগৰৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে কনচেপ্টটো বুজি লোৱা বহুত বেছি ইম্পৰ্টেণ্ট এক্সাম পইণ্ট অফ ভিউৰ পৰা কাৰণ মৰেল হাজাৰ ওপৰত তোমালোকৰ পৰীক্ষাত কুৱেশ্যন অহাৰ চাঞ্চ থাকে আৰু লগতে এই মৰেন হাজাৰ্ডৰ যিখিনি কনচেপ্ট হয় সেই কনচেপ্টটো আমি প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে আচলতে জানিব লাগে কাৰণ এই কনচেপ্টখিনি আচলতে আমাৰ ছ'চিয়েল এৱেৰনেছৰ কাৰণেই হওক বা আমি এজ এ হিউমেন বিয়িং হিচাপে আমি এই কনচেপ্টটো জানিব লাগে ঠিক আছে সেইকাৰণে মই ভাবোঁ আজি প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে যিখিনি অৰ্থনীতি বিজ্ঞানৰ লগত জড়িত হৈ আছা বা যিখিনি অৰ্থনীতি বিজ্ঞানৰ লগত যদি কোনোবা জড়িত হৈ থকাও নাই তথাপিতো সকলো ছাত্ৰ ছাত্ৰীয়ে যিমানখিনি মোৰ ইউটিউব চেনেলৰ লগত জড়িত হৈ আছে সকলোৱে ভিডিঅ'টো চোৱা মই আশাগুৰ সকলো উপকৃত হোৱা এতিয়া চোৱা মৰেল হাজাৰৰ যিটো কনচেপ্ট হয় কনচেপ্টটোত মই এটা কুৱেশ্যন লৈ লৈছোঁ কাৰণ কুৱেশ্যন এটা দি দিছোঁ যে এক্সাম্পত কেনেধৰণৰ কুৱেশ্যন আহিব পাৰে হোৱাট ইজ মৰেল হাজাৰ এক্সপ্লেইন ইট উইথ এক্সাম্পল হাউ ইট কেন বি ৰিডিউচ ইয়াক কেনেধৰণে কমাব পাৰি বা এটা উদাহৰণৰ সহায়ত আমি মৰেল হাজাৰটো বুজিম আৰু আচলতে এই মৰেল হাজাৰ্ডৰ যিটো কনচেপ্ট হয় আমি সৰুৰ পৰা ক'ৰবাত নহয় ক'ৰবাত হ'লেও আমি শুনি আহিছোঁ বা নিজৰ ফেমিলিত হ'লেও এই ইঞ্চিডেঞ্চখিনি আমাৰ হৈ আছে গতিকে এই মৰেল হাজাৰ্ডৰ কনচেপ্টটো কিহত লাগে বা আমি ক'তনো দেখি আহিছোঁ এই গোটেই বস্তুখিনি আজিৰ ৰেডিঅ'টোত তোমালোকে ধুনীয়াকৈ বুজিব পাৰিবা প্ৰথম কথা বীমা বজাৰ আমি যে ইঞ্চুৰেঞ্চ কৰোঁ সকলোৱে কৰোঁ হয়নে যদি কোনোবা এজন ব্যক্তিয়ে গাড়ী এখনো কিনে তেতিয়াও মানুহে ইঞ্চুৰেঞ্চ কৰে হয়নে নহয় আৰু হেল্থ ইঞ্চুৰেঞ্চ কৰে স্বাস্থ্য সম্পৰ্কেও মানুহে ইঞ্চুৰেঞ্চ কৰে এই আচলতে বীমাৰ যিখন বজাৰ সেই বীমাৰ বজাৰখনৰ লগতে আচলতে এই মৰেল হাজাৰ কনচেপ্টটো জড়িত হৈ আছে ঠিক আছে বীমাৰ বজাৰত উদ্ভৱ হোৱা এটা প্ৰধান সমস্যা হৈছে নৈতিক বিপদ বীমা ক্ৰয় কৰাৰ পূৰ্বতকৈ বীমা ক্ৰয় কৰাৰ পিছত কোনো এটা দুৰ্ঘটনাৰ সংঘটিত হোৱাৰ সম্ভাৱনা যেতিয়া বৃদ্ধি পাই যায় তাকে নৈতিক বিপদ বুলি কয় ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই এটা উদাহৰণ দিবলৈ বিচাৰিছোঁ ঠিক আছে ধৰি লৈছোঁ এজন ব্যক্তিয়ে বৰ্তমান এখন গাড়ী কিনিলে ঠিক আছে আজিৰ ডে'টত তেওঁ এখন গাড়ী কিনিলে গতিকে গাড়ীখন কিনাৰ সময়ত তেওঁ অবিয়াছলি ইঞ্চুৰেঞ্চ কৰিব লাগিব কিয় ইঞ্চুৰেঞ্চ কৰে যদিহে গাড়ীখন দুৰ্ঘটনাত পতীত হয় যদিহে গাড়ীখন চুৰি হৈ যায় কিবা এটা কাৰণত যদি গাড়ীখনৰ কিবা ক্ষয় ক্ষতি হয় যদি তেওঁ ইঞ্চুৰেঞ্চ কৰি থোৱা থাকে তেতিয়াহ'লে ইঞ্চুৰেঞ্চ কোম্পেনীক তেওঁ ক্লেইম কৰিব পাৰিব আৰু তাৰ বিনিময়ত তাৰ যিটো ক্ষতিপূৰণ সেই ক্ষতিপূৰণটো সেই ব্যক্তিজনে লাভ কৰিব ঠিক আছে এতিয়া কথা হৈছে এজন ব্যক্তিয়ে যেতিয়া এখন গাড়ী তেওঁ চলাই গৈ থাকিব তেওঁৰ মাইণ্ডত সদায় এটা মানে ক্লিয়াৰ হৈ থাকিব যে মইতো ইঞ্চুৰেঞ্চ কৰি থৈছোঁ গতিকে গাড়ীখন যদি চুৰিও হৈ যায় মই তাৰ পইচাটো পাম ইঞ্চুৰেঞ্চ কোম্পনীয়ে মোক দিব যিহেতু মই এইখন ইঞ্চুৰেঞ্চ কৰি থৈছোঁ হয়নে বা দুৰ্ঘটনাও যদি হৈ যায় তেতিয়াহ'লে মই কি ক'ব এই গাড়ীখনৰ যিখিনি ক্ষয় ক্ষতি সেইখিনি ইঞ্চুৰেঞ্চ কোম্পেনীয়ে দি দিব মোক ঠিক আছে গতিকে গাড়ীখন ক'ৰবাত মই খুন্দিয়ালেও মই মোৰ নিজৰ পকেটৰ পইচা খৰচ কৰি পেলাই সেই গাড়ীখন মই মেৰামতি কৰিব নালাগে যিহেতু মই ইঞ্চুৰেঞ্চৰ পইচা পামেই ঠিক আছে গতিকে এই এজন ব্যক্তিয়ে কষ্টৰে তেওঁ সঞ্চিত উপাৰ্জনে যেতিয়া এখন গাড়ী কিনে আৰু গাড়ী কিনাৰ পিছত যেতিয়া তেওঁ সেই ইঞ্চুৰেঞ্চটো কৰে গতিকে তেওঁ মাইণ্ডত এই কনচেপ্টটোৱে থাকে যে যদি কেনেবাকৈ দুৰ্ঘটনা হয় মই যিহেতু ইঞ্চুৰেঞ্চ কৰিছোঁ তাৰ যিখিনি ক্ষতিপূৰণ সেইটো ইঞ্চুৰেঞ্চ কোম্পেনীয়ে দিব আৰু সেইখিনি সময়ত সেই ব্যক্তিজনে খুব নিৰ্ভয়ে গাড়ীখন চলায় হয়তো কোনোবাখিনিত নহয় কোনোবা এখিনিত সেই সাৱধানতা অৱলম্বন নকৰাকৈও তেওঁ গাড়ীখন চলাব পাৰে কাৰণ তেওঁৰ মাইণ্ডত এইটোৱেই ক্লিয়াৰ হৈ আছে যে দুৰ্ঘটনা হ'লে চুৰি হ'লে কিবা ক্ষয় ক্ষতি হ'লে ইঞ্চুৰেঞ্চ কোম্পানী ক্লেইম কৰিলেই মই সেই পইচাটো পাই যাম বুজি পাইছা এইখিনিতে কি হৈ গ'ল ইঞ্চুৰেঞ্চ কৰাৰ পিছত দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা কমি নাযায় দীৰ্ঘটনা হোৱাৰ সম্ভাৱনা বাঢ়ি যায় বুজি পালানে কাৰণ ভয় নাথাকে ন মানুহৰ যে কিবা এটা যদি হৈ যায় বাইচাঞ্চ কিবা এটা মানে দুৰ্ঘটনা হৈ যায় গতিকে মই মোৰ নিজৰ পকেটৰ পইচা খৰচ কৰিব নালাগে ইঞ্চুৰেঞ্চ কোম্পেনীয়ে দিব গতিকে সেইখিনি সময়ত ব্যক্তিজনে যিমানখিনি সাৱধানতা অৱলম্বন কৰিব লাগিছিলে সেইখিনি নকৰি বীমা কৰাৰ পিছত সেই বস্তুটো তেওঁলোকে মানে সাৱধানতা অৱলম্বন নকৰাৰ ফলত দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা বাঢ়ি যায় সেইটোকে কোৱা হয় নৈতিক বিপদ বা মৰিল হাজৰ ঠিক আছে মই এইটো জাষ্ট উদাহৰণ দিছোঁ ইয়াৰ পিছত যিখিনি এক্সামত তোমালোকে লিখিব লগা কনচেপ্ট তোমালোকে বুকত থকা ধৰণে লিখিব লাগিব বা এইটো নহয় যে মই যোনটো উদাহৰণ দিছোঁ ইয়াত সেইটোৱে লিখা তোমালোকে যোনটোকে চুটেবল বুলি ভাবা বুকত থকা তাৰে এটা লিখিব পাৰিবা মই জাষ্ট এটা একজাম্পল দিছোঁ আমি বহুতখিনি ইয়াত এক্সাম্পল দিব পাৰোঁ ঠিক আছে এতিয়া চোৱা সাধাৰণতে চুৰি ডকাইটি জুই লগা ৰোগাগ্ৰস্ত হোৱাৰ সম্ভাৱনাৰ বিপৰীতে ক্ষতিপূৰণ পাব পৰাকৈ বীমা মানুহে ক্ৰয় কৰে চুৰী ডকাইটিৰ ক্ষেত্ৰতে হওঁক জুই লগাৰ ক্ষেত্ৰতে হওঁক বহুতো আজিকালি দোকান বিলাকত কি হয় মানে জুই লগাৰ সম্ভাৱনা থাকে গতিকে তাৰ কাৰণে ইঞ্চুৰেঞ্চ কৰি থয় ঠিক তেনেধৰণে ৰোগাগ্ৰস্ত মানুহ মানুহে নিজৰ নিজে নিজকে ইঞ্চুৰেঞ্চ কৰি থয় হয়নে ঠিক তেনেধৰণে সেই যিখিনি ক্ষতিপূৰণ পাব পৰাকৈ তেওঁলোকে বীমা ক্ৰয় কৰে কিন্তু বীমা ক্ৰয় কৰাৰ পিছত দুৰ্ঘটনা ঘটাৰ সম্ভাৱনা বাঢ়ি যায় কাৰণ বীমা ক্ৰয়ৰ যোগেদি দুৰ্ঘটনাৰ পৰা হ'ব পৰা লোকচান গ্ৰাহকে বীমা কোম্পানীৰ হাতলৈ যায় সেইটোকে মই অলৰেডি কৈছোঁ যে যেতিয়া তেওঁলোকে বীমা ক্ৰয় কৰে যে বীমা ক্ৰয় কৰাৰ পিছত যিখিনি তেওঁলোকৰ ক্ষয় ক্ষতি হ'ব সেই ক্ষয় ক্ষতিখিনি কাৰ হাতলৈ হস্তান্তৰিত হ'ব বীমা কোম্পানীৰ হাতলৈ যাব ঠিক আছে সেয়েহে গ্ৰাহকজনে গ্ৰাহকজনৰ কাৰণে দুৰ্ঘটনা নঘটিবলৈ তথা সাৱধানতা যিখিনি ল'ব লাগে সেই সাৱধানতা লোৱাৰ তেওঁৰ যত্নটো কমি যায় আৰু সেয়েহে বীমা ক্ৰয় কৰাৰ পিছত সংঘ যিটো তেওঁলোকৰ ঘটনা হোৱাৰ সম্ভাৱনা সেই সম্ভাৱনাটো বা সম্ভাৱিতাটো বাঢ়ি যায় প্ৰয়েবিলিটি অফ এক্সিডেণ্টো তেওঁলোকৰ বাঢ়ি যায় তদুপৰি বীমা ক্ৰয় কৰাৰ পিছত গ্ৰাহকে ইয়াৰ জৰিয়তে হোৱা লোকচান বঢ়াই দেখুৱাই যাৰ পৰিণামস্বৰূপে বীমা কোম্পানীৰ ব্যয়টো বৃদ্ধি পৰিছে কেতিয়াবা কেতিয়াবা এনেকুৱাও হয় যদিহে তেওঁলোকে গাড়ীখন এক্সিডেণ্ট কৰিলে তেওঁলোকৰ গাড়ীখনৰ ক্ষয় ক্ষতি হৈছে পঞ্চাছ হাজাৰ ঠিক আছে কিন্তু তেওঁলোকে বীমা কোম্পানীক দেখুৱালে যে সেই গাড়ীখনৰ ক্ষয় ক্ষতি আশী হাজাৰ টকা হৈছে একচুৱেলি তেওঁলোকৰ ক্ষয় ক্ষতি কিমান হৈছিলে পঞ্চাছ হাজাৰ টকা কিন্তু মানে ধৰা বীমা কোম্পানীক কিমান দেখুৱালে আশী হেজাৰ টকা গতিকে এক্সট্ৰা ত্ৰিছ হাজাৰ টকা কি কৰিলে বীমাক কোম্পানী এক্সট্ৰাকৈ ভৰিব লগা হৈছে বুজি পাইছা গতিকে এইখিনি সময়ত আচলতে নৈতিক বিপদৰ এটা মানে প্ৰব্লেম আহি যায় ঠিক তেনেধৰণে আমি স্বাস্থ্য সম্পৰ্কীয় ক'ব পাৰোঁ বি বিভিন্ন ধৰণৰ সময়ত কেতিয়াবা কি হয় এজন ব্যক্তিয়ে স্বাস্থ্যৰ বীমা যেতিয়া কৰে যেতিয়া তেওঁলোকে নিজৰ হেল্থ ইঞ্চুৰেঞ্চ কৰে তেতিয়া স্বাস্থ্য বীমা কৰাৰ পিছত তেওঁৰ স্বাস্থ্যৰ প্ৰতি যতন কমাই দিব পাৰে তেতিয়া ৰোগত আক্ৰান্ত হোৱাৰ সম্ভাৱনা তেওঁলোকৰ কি হয় বাঢ়ি যায় কাৰণ তেওঁ ভাবে যে যিহেতু মই ইঞ্চুৰেঞ্চ কৰিয়ে থৈছোঁ গতিকে মোৰ কিবা অসুখ হ'লে বা মোৰ ৰোগ হ'লে ইঞ্চুৰেঞ্চ কোম্পেনীয়েো সেইখিনি মোৰ স্বাস্থ্যৰ সম্পূৰ্ণ ধৰণৰ দায়িত্ব ল'ব বা মোৰ স্বাস্থ্যৰ যিমানখিনি ক্ষয় ক্ষতি মানে খৰচ হয় সেই খৰচখিনি কি হয় বীমা কোম্পেনীয়ে ভৰিব গতিকে সেইখিনি সময়ত সেই ব্যক্তিজনে নিজৰ স্বাস্থ্যৰ প্ৰতি যিখিনি যত্ন ল'ব লাগে সেই যত্ন লোৱাৰ যিটো সম্ভাৱনা সেই সম্ভাৱনাটো কমি যায় আৰু ইও এটা আচলতে মৰেল হাজাৰ বা নৈতিক বিপদৰ এটা উদাহৰণ হ'ব পাৰে ঠিক তেনেধৰণৰ কথাখিনি অগ্নি বীমাৰ ক্ষেত্ৰতো প্ৰযোজ্য হয় অগ্নিত বীমাৰ পিছত গ্ৰাহকে জুই লগাৰ বিপৰীতে সাৱধানতা কমাই দিয়ে ধৰক তেওঁ ধৰা জুই যদি লাগি যায় তেতিয়াহ'লে তেওঁ যিখিনি ক্ষতিপূৰণ দিব সেইটো বীমা কোম্পানীয়ে দিব গতিকে এইখিনি ক্ষেত্ৰত দোকানখনত বা তেওঁৰ যিটো বিজনেছ কৰি আছে বা তেওঁৰ ঘৰতেই হওক বা য'তেই নহওক তে তেওঁৰ যিটো অগ্নিৰ বীমা কৰি থৈছে সেইখিনি ক্ষেত্ৰত তেওঁ নিজেই যিখিনি যত্ন ল'ব লাগে সেই যত্ন বা সাৱধানতাল অৱলম্বন কৰিব লাগে সেই সাৱধানতাখিনি তেওঁলোকে অৱলম্বন নকৰে যাৰ ফলস্বৰূপে জুই লগাৰ সম্ভাৱনা আগতকৈ বাঢ়ি যায় এইটোৱেই হৈছে মৰেল হাজাৰ আমি প্ৰত্যেকজন মানুহেই এই কথাখিনি দৈনন্দিন জীৱনত দেখি আহিছোঁ হয়তো কোনোবা কোনোবাৰ পৰিয়ালত যাৰ যাৰ গাড়ী আছে তেওঁলোকৰ হয়তো দেখিছা যে তোমালোকে সকলোৱে ইঞ্চুৰেঞ্চ কৰিছে আৰু সেই ইঞ্চুৰেঞ্চ কৰি থ'লে সকলোৰে মাইণ্ডত সেইটোৱে আচলতে প্ৰথমতে আহে যিহেতু ইঞ্চুৰেঞ্চ কৰি থৈছোঁ কোনো ভয় নাই দুৰ্ঘটনা হলেও ঠিক আছে এতিয়া প্ৰশ্ন আহিছে আমি আহ উদাহৰণ যদি চাও উদাহৰণটো কৈছোয়ে চোৱা আহ উদাহৰণস্বৰূপে আমি কব পাৰো এজন ব্যক্তিয়ে চুৰি বা দুৰ্ঘটনাৰ বিপৰীতে যে এজন ব্যক্তিয়ে যা গাড়ী এখন কৰিলে চুৰি বা দুৰ্ঘটনাৰ বিপৰীতে তেওঁ বাহনখন বীমা কৰে ঠিক আছে ইয়াৰ ফলত সম্ভাব্য লোকচান বহন কৰিব কোনে বীমা কোম্পানীটোৱে সেইদৰে সেই বীমা কৰাৰ পিছত ব্যক্তিজনে কম সাৱধানতা অৱলম্বন কৰি পেলাই গাড়ীখন চলাব আৰু তেওঁ গাড়ীখনৰ যিটো তেওঁ সুৰক্ষা সেই সুৰক্ষাটো তেওঁ কমকৈ ৰাখিব আৰু যাৰ ফলস্বৰূপে ভৱিষ্যতে যদি কিবা দুৰ্ঘটনাও হয় দুৰ্ঘটনা কোনে ক্ষতিপূৰণ কৰিব বীমা কোম্পানীয়ে আৰু গতিকে বীমা কৰাৰ পূৰ্বতকৈ বীমা কৰাৰ পিছত সেইবাবে দুৰ্ঘটনা হোৱাৰ সম্ভাৱনাটো বাঢ়ি যায় এইটো হৈছে এটা উদাহৰণ তোমালোকে আৰু বেলেগ উদাহৰণো দিব পাৰা স্বাস্থ্য সম্পৰ্কীয় উদাহৰণ দিব পৰা অগ্নি বীমাৰ উদাহৰণটো দিব পাৰা যিকোনো এটা এক্সাম্পল তোমালোকে দিব পাৰা এতিয়া হৈছে লাষ্ট কুৱেশ্যনটো বীমা কোম্পেনীবোৰৰ নৈতিক বিপদ ৰোধ কৰিবলৈ বা কমাবলৈ সদায় চেষ্টা কৰে গতিকে এইবাবে তেওঁলোকে কিছুমান উপায় হাতত ল'ব লাগে কাৰণ কিয় ল'ব লাগে যিহেতু বীমা কৰাৰ পিছত সেই বিপদবিলাক বাঢ়ি যায় বা ঘটনা দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা বাঢ়ি যায় সেইকাৰণে বীমা কোম্পেনীয়েও কিছুমান কিছু ক্ষেত্ৰত তেওঁলোকে কি কৰেৰে সাৱধানতা বা তেওঁলোকে উপায় কিছুমান লয় যাতে সেই দুৰ্ঘটনাবিলাক কমাব পাৰে প্ৰথম উপায়টো হৈছে দুৰ্ঘটনা সংঘটিত হ'লে ইয়াৰ বিপৰীতে ক্ষতিপূৰণ দাবী কৰাৰ বাবে পূৰণ কৰিবলগীয়া কেতবোৰ সাৱধানতাৰ স্বত্ব আগতীয়াকৈ দাঙি ধৰিব লাগে এতিয়া চোৱা এজন গ্ৰাহকে যেতিয়া ধৰা তেওঁ এখন গাড়ীৰ ক্ষেত্ৰত তেওঁ কি কৰিলে বিভিন্ন ধৰণৰ সময়ত তেওঁ ইঞ্চুৰেঞ্চ কৰিলে আৰু ইঞ্চুৰেঞ্চ কৰাৰ পিছত তেওঁ মাইণ্ডত কি ক্লিয়াৰ হৈ আহিছে যে এইখন যদি এক্সিডেণ্ট হৈ যায় বা দুৰ্ঘটনা হৈ যায় বা চুৰি হৈ যায় বীমা কোম্পেনীয়ে সেইখিনি দায়িত্ব ল'ব বা ক্ষতিপূৰণ মৰিব তে এইখিনি ক্ষেত্ৰত কি কৰিব লাগিব সেই বীমা কোম্পেনীটোৱে কি কৰে তেতিয়া দুৰ্ঘটনা সংঘটিত হ'লে ইয়াৰ বাবে ক্ষতিপূৰণৰ দাবী কৰিব দাবী পূৰণ কৰিবলগীয়া কেতবোৰ সাৱধানমূলক চৰ্ত আগতীয়াকৈ তেওঁলোকে নিৰ্ধাৰণ কৰি দিয়ে উদাহৰণস্বৰূপে স্বাস্থ্য বীমাৰ ক্ষেত্ৰত যদি চোৱা হয় যে গ্ৰাহকৰ এবছৰত হ'লেও তেওঁলোকে স্বাস্থ্য পৰীক্ষা কৰিব লাগিব তেতিয়াহে হ'ব ঠিক আছে ঠিক তেনেধৰণে অগ্নিৰ ক্ষেত্ৰত যদি কোৱা হয় যে অগ্নি নিৰ্বাপক চিলিণ্ডাৰ সংৰোপণৰ চৰ্ত তেওঁলোকে বান্ধি দিব লাগিব ঠিক আছে গতিকে আৰু যি ধৰা যেনেকৈ এই বীমা কোম্পেনীবিলাক সংঘটিত হোৱাৰ সম্ভাৱনা কমি যায় তাৰ কাৰণে আচলতে তেওঁলোকে এই চৰ্তখিনি বান্ধি দিয়ে ঠিক আছে সেইটো হৈছে প্ৰথম কথা দ্বিতীয় কথাটো হৈছে সহ বীমাৰ সহায় লোৱা সহ বীমাৰ সহায় লোৱাটো হৈছে এইটো এনেকুৱা এটা প্ৰন্থা হয় এই পন্থা অনুসৰি দুৰ্ঘটনা সংঘটিত হ'লে উদ্ভৱ হোৱা লোকচানৰ এটা অংশ বীমা কোম্পেনীয়ে ভুক্তভোগী হ'ব লাগে বা এটা অংশ বীমা কোম্পেনীয়ে ভৰিব লাগে আৰু আনটো অংশ ভুক্তভোগী গ্ৰাহকসকলেও যোগান ধৰিব লাগে অৰ্থাৎ দুৰ্ঘটনাৰ জৰিয়তে উদ্ভৱ হোৱা যিখিনি লোকচান সেই লোকচানৰ একাংশ বীমা কোম্পেনীয়ে ক্ষতিপূৰণ দিব আৰু অন্য অংশ আৰু যি যিজন গ্ৰাহকৰ সেই গাড়ীখন আছে বা যোনজন গ্ৰাহকে সেই দুৰ্ঘটনাত পতিত হৈছে সেই গ্ৰাহকজনেও নি নিজৰ এটা অংশ ভৰিব লাগিব আৰু তেতিয়া সেই গ্ৰাহকজনে কি কৰে যিহেতু মই এইটো ইঞ্চুৰেঞ্চ কৰি থৈছোঁ গতিকে সেই মোৰ যদি ক্ষতি হয় তেতিয়াহ'লে বীমা কোম্পেনীয়ে এটা অংশহে ভৰিব বাকী অংশ মই নিজেই ভৰিব লাগিব তেতিয়া সেই ব্যক্তিজনে সাৱধান হৈ যায় আৰু লাহে লাহে সেই হ'ব পৰা বিপদটো নিজে নিজে কমি যায় গতিকে এইটো হৈছে দুই নম্বৰ সাৱধান তিনি নম্বৰ সাৱধানটো হৈছে কেতিয়াবা দুৰ্ঘটনা সংঘটিত হ'লে গ্ৰাহকে দাবী কৰিব পৰা ক্ষতিপূৰণৰ একাংশ কাটি ৰখাৰ ব্যৱস্থা কৰা হয় আৰু এই ব্যৱস্থায়ো গ্ৰাহকৰ দুৰ্ঘটনাক নগটাবলৈ কৰা যত্নক উৎসাহিত কৰে এতিয়া ধৰি লৈছোঁ কেতিয়াবা কেতিয়াবা এনেকুৱা হয় ইঞ্চুৰেঞ্চ কোম্পেনীবিলাকে তেওঁলোকে গ্ৰাহকৰ যিটো ক্ষতিপূৰণ দিয়ে সেই ক্ষতিপূৰণ ধৰি লৈছোঁ আজি গাড়ী এখন মোৰ বা দুৰ্ঘটনা হ'ল তাৰ কাৰণে মই কিমান হ'লে পঞ্চাছ হাজাৰ টকা পাব লাগে ঠিক আছে কিন্তু তেতিয়া ইঞ্চুৰেঞ্চ কোম্পানীয়ে কি কৰিলে মোক পঞ্চাছ হাজাৰ টকা নিদিলে মোক ত্ৰিছ হাজাৰ টকাহে দিলে আৰু বাকী বিছ হাজাৰ টকা ইঞ্চুৰেঞ্চ কোম্পেনী নিজৰ হাতত ৰাখি থ'লে এতিয়া মই যদি সেই গাড়ীখন দুৰ্ঘটনাত পতিত কৰোঁ তেতিয়াহ'লে মই কি গম পাম মইতো এটা কথা জানো যে মই এক অংশহে পাম আৰু এটা অংশ ইঞ্চুৰেঞ্চ কোম্পেনীয়ে কাটি মানে কাটি ৰাখিব আৰু সেইখিনি সময়ত মই সদায় চেষ্টা কৰিম যাতে কোনো কাৰণতে মোৰ সেই গাড়ীখনৰ কোনো দুৰ্ঘটনাত পতিত নহয় গতিকে এইখিনি হৈছে কিছুমান ইঞ্চুৰেঞ্চ কোম্পেনী বা বীমা কোম্পেনীৰ উপায় যাৰ জৰিয়তে বীমা কৰাৰ পিছত যিটো ঘটনা সংঘটিত হয় বা দুৰ্ঘটনা সংঘটিত হয় সেই দুৰ্ঘটনাৰ পৰিমাণটো যাতে বহু পৰিমাণে কমাব পৰা যায় ঠিক আছে গতিকে মৰেল হাজাৰ্ডৰ যিটো কনচেপ্ট হয় সেই কনচেপ্টটো অৰ্থনৈতিক বিজ্ঞানৰ লগত জড়িত প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে জনাৰ লগতে আমি সকলোৱে জানিব লাগে এই কনচেপ্টটো কাৰণ এইখিনি মানুহৰ আমি মানুহ হিচাপে যিহেতু সমাজত বাস কৰোঁ গতিকে আমাৰ যিটো নৈতিক কিছুমান দায়িত্ব আছে গতিকে সেই নৈতিক দায়িত্ব থকাৰ কাৰণে এই নৈতিক বিপদটোৰ পৰা আমি কেনেধৰণে হাত সাৰিব পাৰোঁ বা এই বিপদবিলাক কমাবৰ কাৰণে আমি কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰোঁ কেৱল আমি ইঞ্চুৰেঞ্চ কোম্পেনীৰ ওপৰতে আচলতে নিৰ্ভৰ নকৰি নিজে কেনেধৰণে সাৱধানতা অৱলম্বন কৰিব পাৰোঁ এই সম্পৰ্কেও আমাৰ সকলোবোৰ জ্ঞান থাকিব লাগে আৰু মই আশা কৰোঁ আজিৰ ভিডিঅ'টোৱে সকলোৱে সহায় কৰিব আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা কুৱেশ্যনটো যথেষ্ট ইম্পৰ্টেণ্ট হয় ঠিক আছে আৰু এনেধৰণে আমি তোমালোকলৈ ভিডিঅ'খিনি প্ৰভাইড কৰি থাকিম আৰু এই কনচেপ্টটো আজি অলপ দিনৰ আগতে তোমালোকৰ আমাৰ যোৱা এজন ষ্টুডেণ্টে দিছিলা কমেণ্টত সেইবাবে আজি ভিডিঅ'টো প্ৰভাইড কৰিলোঁ এনেধৰণৰ কিবা টপিক লাগিলে আমালৈ জনাবা আমি নিশ্চয় তোমালোকক ভিডিঅ' আগ্ৰহ প্ৰভাইড কৰিম আৰু সম্পূৰ্ণ ক'ৰ্ছৰ লগত জইন হ'ব বিচাৰিছে যদি বিচাৰিছা ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত যোনটো হোৱাটছআপ নাম্বাৰ দিয়া আছে তাত তোমালোকে কণ্টেক্ট কৰিব পাৰিবা আৰু আমাৰ লগত গোটেই কোৰ্চটোত জড়িত হ'ব পাৰিবা আজিলৈ ভিডিঅ'টো মানে ধন্যবাদ